শিশু দিবস। 1889 চনৰ 14 নৱেম্বৰ তাৰিখে উত্তৰ প্ৰদেশত এলাহাবাদত জন্ম হয় আমাৰ সকলোৰে চিনাকি শিশুসকলৰ অতিকৈ মৰমৰ পণ্ডিত জৱাহৰলাল নেহৰু। তেওঁ আছিল একেধাৰে ভাৰতৰ ৰাজনীতিবিদ, চিন্তাবিদ, লেখক আৰু স্বাধীন ভাৰতৰ প্ৰথমজন প্ৰধানমন্ত্ৰী। তেওঁৰ পিতৃৰ নাম মতিলাল নেহৰু আৰু মাতৃৰ নাম স্বৰূপ ৰাণী নেহৰু। পণ্ডিত জৱাহৰলাল নেহৰুদেৱে প্ৰধানমন্ত্ৰী পদ একেৰাহে 17 বছৰলৈকে কাৰ্যনিৰ্বাহ কৰিছিল। ঘৰুৱা শিক্ষাৰ দ্বাৰাই নেহৰুদেৱৰ সৰুকালৰ শিক্ষাৰ আৰম্ভণি হৈছিল। নেহৰুৱে টি ফাৰ্ণিৰাণ্ড ব্ৰুকছ নামৰ এজন আইৰিছ লোকৰ তত্ত্বাৱধানত শিক্ষা লাভ কৰিছিল। 13 বছৰ বয়সত তেওঁ থিঅ'ছফিকেল ছ'চাইটিত যোগ দি প্ৰাচীন ধৰ্ম পুথিবোৰ অধ্যয়ন কৰিছিল। 15 বছৰ বয়সত ইংলেণ্ডলৈ গৈ হেৰ প্লাৱিক স্কুলত ভৰ্তি হয়। 1910 চনত কেম্ব্ৰিজৰ ট্ৰিনিটি কলেজৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰে। 1912 চনত তেওঁ ভাৰতলৈ ঘূৰি আহি ওকালতি আৰম্ভ কৰে। তেওঁ ৰচনাকাৰ গ্ৰন্থ কেইখন হ'ল বিশ্ব ইতিহাসৰ চিলিমণি আত্মকথা আৰু দ্য ডিস্কোভাৰী অৱ ইণ্ডিয়া। 1955 চনত ভাৰত চৰকাৰে তেওঁলৈ দেশৰ সৰ্বোচ্চ সন্মান ভাৰতৰত্ন প্ৰদান কৰে। পণ্ডিত জৱাহৰলাল নেহৰুদেৱে শিশুসকলৰ বৰ ভাল পাইছিল আৰু শিশুসকলে তেওঁক মৰমতে নেহৰু খুৰা বুলি মাতিছিল। তেখেতৰ শিশুসকলৰ প্ৰতি থকা গভীৰ মৰম আৰু ভালপোৱা বাবেই তেওঁৰ জন্মদিনটো মানে 14 নৱেম্বৰ দিনটো শিশু দিৱস হিচাপে পালন কৰা হয়। এই বিশেষ দিনটোতেই নেহৰুদেৱৰ প্ৰতি সন্মান আৰু শ্ৰদ্ধা জ্ঞাপন কৰা হয়। তেওঁৰ মৃত্যু হৈছিল 1964 চনৰ 27 মে' তাৰিখে। আজিলৈ